মিতা একদম মনে কি করব হেল্ল' হাই নমস্কাৰ বন্ধু বান্ধৱীসকল, এইটো এক্সামিনেশ্যন হল আৰু এডমিট কাৰ্ড আৰু দুই তিনিদিনৰ পিছতে আমাৰ এক্সাম আৰু মই প্ৰায় এসপ্তাহমানৰ পৰাই লাইব্ৰেৰী অহা বন্ধ কৰি দিলোঁ এক্সামৰ কাৰণে। প্ৰথম প্ৰথম মই বহুত মটিভেটেড আছিলোঁ যে নাকান্দো, এক্সাম হৈয়ে থাকিব, কান্দি কুটি লাভ নাই। কিন্তু লাহে লাহে মোৰ মটিভেশ্যন বহুত নামি গ'ল, আপোনালোকে দেখা পাব এই ভিডিঅ'টোত। দুদিন পিছত আমাৰ ফাইনেল এক্সাম আছে, এক্সাম আছে, ভয় লগা নাই, মানে চলি আছে আৰু পঢ়ি আছোঁ, এনেকুৱা নহয় যে চব পূৰা এক্সাইটেড মুডতো নাই এক্সাম বুলি, পঢ়িব বহুত আছে। আৰু ইয়াক ছিনিয়ৰ্ছে ইউজ কৰিছে বহুত ভাল ভালকৈ আমাক, আৰু জুনিয়ৰ্ছেও কৰিছে, আৰু আই হোপ চব ঠিকে যায়। ভয় চয় খাবলগীয়ানো কি আছে, এক্সাম আছে, কোনে চব ঠিক হ'ব। আজি মোৰ এক্সাম বহুত বেয়া হৈছে, কিন্তু এই দুটা পানীৰ কাৰণে মই জীয়াই আছোঁ। মই তথাপিতো ভিডিঅ' কৰি আছোঁ, কাৰণ মই ক'ৰবাত নোৱাৰোঁ, ক'ৰবাত অকণমান বিশ্বাস কৰি আছোঁ যে মই পাছ কৰিম। কালি ইণ্ডিয়া হাৰিছে আৰু আজি আমি, মই হাৰা নাই এতিয়াও জীয়াই। মৃদুস্মিতা একজাম মানে কি ক'বা, আপোনালোকে মোক যদি এতিয়াও সোধে তোমাৰ এতিয়ালৈকে মেডিকেলত কি ফেভৰেট ছাবজেক্ট, মই ক'ম এনাটমি। মোৰ ইমানেই ভাল লাগিছিলে, গোটেই বছৰটো মই এনাটমি পঢ়িছোঁ বুলি ক'ব পাৰোঁ। কিন্তু এক্সামৰ দিনাখন যেতিয়া মই ফাৰ্ষ্ট পেপাৰখন দিব গৈছোঁ, মোৰ দুয়োটা কুৱেশ্যনে একদম আনকমন, মানে এটা কুৱেশ্যন ৰেডিয়েল নাৰ্ভ আছিলে, যিটো মই অলপ জানো বাৰু শ্বৰ্ট নোট হিচাপত, কিন্তু এজ এ লং কুৱেশ্যন নাজানো, আৰু ইটো কুৱেশ্যনো মই নাজানো, মই একদম নাজানো। সেইখিনি সময়ত মোৰ এনেকুৱা লাগিছে মই এক্সাম নিদি গুচি আহোঁ, মই সঁচাকৈ কৈছোঁ, মই সেইখিনি সময়ত কেনেকৈ এক্সাম দিছোঁ। আৰু তাৰ পিছদিনাখন আকৌ এনাটমিৰ ছেকেণ্ড পেপাৰ আছে, মানে পঢ়িবলৈ ধৈৰ্য নাই, কিন্তু কান্দিবলৈ সময় নাই। সেই দিনটো ন মই জীৱনত পাহৰিব নোৱাৰোঁ, ইফালে মোৰ গা বেয়া, ইফালে মোৰ এক্সাম বেয়া হৈ আহিছে, বুকুখন ফাটি যাওঁ কৰি আছে, মানে ইমান বেয়া হৈছে, মোৰ এনেকুৱা লাগিছে মই পাছ কৰিম নে নাই নাজানো, কাৰণ দুইটা লং কুৱেশ্যন আনকমন আহিছিলে মোৰ কাৰণে। তথাপিতো মানে বুকুত এনেকুৱা সাহস গোটাই যে নহয় পঢ়িব লাগিব, কাইলৈ এক্সাম আছে, আকৌ পঢ়িছোঁ। মানে সেই দিনটো বহুত, মানে মই এক্সপ্লেইন কৰিব পৰা নাই মোৰ ভাষাত এতিয়া মোৰ কাৰণে কেনেকুৱা আছিলে এই দিনটো, কিন্তু মেক্সিমাম ষ্টুডেণ্টে বুজিব, কাৰণ চবৰে কাৰণে সেই কুৱেশ্যন দুটা আনকমনেই আছিলে। তো মেক্সিমাম ষ্টুডেণ্টে বুজিব, যোনে যোনে MBBSৰ ফাৰ্ষ্ট পেপাৰ দিছিলে মোৰ লগত, তেওঁলোকে বুজিব। এয়া ৰাতি প্ৰায় 2-3 বজাৰ সময়ে, না মোৰ চকুত টোপনি আছিলে, না চকু পানী আছিলে, বাৰে বাৰে মনলৈ আহিছিলে এক্সামৰ পেপাৰখন কিয় তেনেকুৱা আহিলে, ইমান লং কুৱেশ্যনৰ কাৰণে প্ৰিপেয়াৰ কৰিলোঁ, মই পঢ়ি যোৱা এটাও কিয় নাহিল, বহুত কুৱেশ্যনেই সেইখিনি সময়ত আৱৰি ধৰিছিলে। আৰু মোৰ ভিডিঅ' কৰাৰ মটিভেশ্যনো বহুত কমি গৈছিলে, মই সেই ছেকেণ্ড পেপাৰ দি পেলাইও ভিডিঅ' নকৰিলোঁ, ঠিক ঠাকেই গৈছিলে এনাটমি ছেকেণ্ড পেপাৰ, এয়া মই ফিজিঅ'লজি এক্সামৰ কাৰণে পঢ়ি আছিলোঁ। মানে মই বাকী প্ৰত্যেক এক্সামতে ভিডিঅ' বহুত কম লৈছিলোঁ, কাৰণ অলপ অলপ বেয়া হৈ গৈছিলে প্ৰথম পেপাৰখন দি উঠিয়ে মনটো, আৰু এনেকুৱা হৈছিলে যে মই সেইকেইটা দিনত না ৰাতি টোপনি গৈছিলোঁ ভালকৈ, না খাইছিলোঁ, না শুইছিলোঁ, মোৰ ষ্টিঙৰ বটলেৰে যিদিনাখন মোৰ এক্সাম শেষ হৈছিলে ভৰি গৈছিলে, মানে ৰুম ইমানেই ষ্টিং খাইছিলোঁ মই টোপনি নধৰিবৰ কাৰণে। আৰু এইটো মোৰ ক্লিপ আছিলে যেতিয়া মই ফিজিঅ'লজি এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছিলোঁ। মই বহুত বেছি কষ্ট কৰিছিলোঁ সেই দিনকেইটাত, আৰু এনেকুৱা মোৰ কৰোণা লাগে যে এতিয়া মই ভাবোঁ যে এনাটমি পেপাৰখন টান অহাটো ইমানো বেয়া নাছিলে, মোক মানসিকভাৱে আৰু অলপ ষ্ট্ৰং কৰিছিলে সেই এনাটমি পেপাৰখন, কাৰণ বহুত বেছি এক্সপেক্টেশ্যন আছিলে, মানুহ যেতিয়া বেছি এক্সপেক্টেশ্যন থাকে তেতিয়া বেছি দুখো লাগে জানে, আৰু অকণমান মোক ষ্ট্ৰং কৰা নিচিনা ফিল হ'ল। আৰু নেক্সট এক্সামত মই আৰু বেছি ষ্ট্ৰং হৈ পেলাই প্ৰত্যেকটো এক্সাম বুলি নহয় জীৱনত যিমান সমস্যা আহে মই ভাবোঁ প্ৰত্যেকটো বস্তুৰ পৰা শিকোঁ, আৰু মই এনাটমি পেপাৰখনে মোক বহুত শিকাই থৈ গ'ল জীৱনত বহুত বেছি, গতিকে একো নাই, লাইফত কম বেছি মাৰ্কছ আহি থাকে। আল্টিমেটলি সেই মই পেপাৰখনত পাছ কৰিছিলোঁ বাৰু, সেইখিনি আনো অলপ বেছি হেৰি হ'ল, দুখটো লাগিলে, কিন্তু বহুত শিকাই থৈ গ'ল পেপাৰখনে। প্ৰায় এক্সামকেইটা ঠিকেই গৈছিলে, মানে মোৰ ফিজিঅ'লজি এনাটমি শেষ হৈ গৈছিলে, আৰু চকুৰ পৰা টোপনি চব শেষ হৈ গৈছিলে। নেক্সট আছিলে বায়'কেম, যাৰ আগত দুদিন বন্ধ আছিলে,
আৰু দুদিন বন্ধ আছিলে গতিকে আমিও এদিন যিদিনাখন ফাৰ্ষ্ট বন্ধ আছিলে তাৰ আগদিনাখন ৰাতি অলপ সকলোৱে মিলি পেলাই মেগী বনাই খালোঁ ৰাতি মানে ইমানেই ষ্ট্ৰেছফুল গৈছিলে ন দিনবিলাক বায়'কেমিষ্ট্ৰি এক্সাম আছে আজি ফিজিঅ' এক্সাম দি অৱস্থা নাইকিয়া হৈছে মূৰত তেল দি দি তেনে তেনে এক্সাম দি আহিছোঁ আৰু এতিয়া মেগী খাই আছে দুটা এক্সাম আছে আজি বায়'কেম আছে কালিও বায়'কেম আছে ফাৰ্ষ্ট আছে কিন্তু এক্সামছ ইমানেই শেষ হৈ আহিছিলে ভিতৰৰ পৰা মোকো শেষ কৰি আহিছিলে না মোৰ শব্দ ৰখিছিলে মুখত না মটিভেশ্যন ৰখিছিলে গোটেই মানুহজনীকে এনেকুৱা হৈছিল যে উশাহটো ক'ৰবাত বন্ধ হৈ গৈছিল শুব মন যায় টোপনিত কান্দিব মন যায় যে মই শুই যাওঁ কিন্তু নাই পঢ়িবলৈ বাকী আছে চিলেবাছ বাকী আছে মই টোপনি যাব নোৱাৰোঁ সেই দিনকেইটা সঁচাকৈ অলপ কষ্টদায়ক আছিল মনত ইমানেই দুখ এক্সাম বেয়া হৈছে দুখ মনাবলৈও টাইম নাই এতিয়া মই হাঁহি হাঁহি কথা ক'ব পাৰোঁ কিন্তু মোৰ সেইখিনি সময় ষ্ট্ৰেছ লেভেলটো চাওকচোন মইজনীকে অতীতলৈ গৈ বুজাব মন গৈছে যে তই পাছ কৰিবি ইমান চিন্তা নকৰিবিচোন কিন্তু সেইখিনি সময়ত ইমানেই ষ্ট্ৰেছ লেভেল পাৰ হৈ গৈছিলে সীমা আৰু মই বুলি নহয় জানে মেডিকো মেক্সিমামে এনেকুৱাকৈ এক্সাম দিব লাগে হয় কিছুমানে নাকান্দে কিছুমানে কান্দে সেইটো বেলেগ বেলেগ হয় কিন্তু ষ্ট্ৰেছ প্ৰায় সমানেই থাকে আৰু মই মোৰ জীৱনত এটাই বিচাৰোঁ এই যে এক্সামৰ আগৰ ষ্ট্ৰেছটো যদি মই অভাৰকাম কৰিব পাৰোঁ আৰু ফাইনেলি আমাৰ এক্সাম শেষ হ'ল আৰু শান্তিৰ একাপ চাহ আৰু মই মোৰ ৰুমমেটৰ লগত প্ৰথম ওলাই গ'লোঁ তাইৰ কিবাকিবি বস্তু ল'বলগীয়া আছিলে আৰু সঁচাকৈ কৈছোঁ এক্সাম দি ন শান্তিৰ বতাহ অনুভৱ কৰিছোঁ মোৰ চাৰিওকাষে সঁচাকৈ কৈছোঁ শান্তিৰ বতাহ শান্তিৰ উশাহ আৰু তাৰপিছত মই পাৰ্বিনৰ লগত খাবলৈও গ'লোঁ অকণমান আৰু ৰাতি ফাইনেলি এখন ফিল্ম আৰু ফিল্মখন মই সঁচাকৈ ৰিকমেণ্ড কৰোঁ দেই চবকে চাবলৈ বহুত ভাল মুভি হয় আপোনালোকে প্লিজ এবাৰ চাব আমাৰ সেইদিনাখন মাইণ্ড ৰিফ্ৰেছ মানে একদম প্ৰেক্টিকেল এক্সাম ইয়াৰ মাজত ইনক্লুডেড নাই দেই নতুন এটা ভিডিঅ' দিম বুলি ভাবি আছোঁ আজিলৈ আহিছোঁ বাই